Hello students, today we are going to discuss on metamorphosis in amphibians. It is a fourth semester general class. So metamorphosis is the developmental process of transformation of a larva into an adult animal. So now the metamorphosis in amphibians is the transformation of the larva into a miniature adult replicate and usually form an aquatic to a terrestrial or semi-terrestrial lifestyle. So, ami aji ubhosor prani rupantoronor kotha alochona koribo loisu. Ubhosor prani rupantor bolile lalukir pora purnango bhekulir khudjor upor srishti huake bujay. এই রূপান্তৰৰ ফলত উভচৰ প্ৰাণীৰ বাসস্থানৰো পৰিৱৰ্তন ঘটি জলচৰৰ পৰা স্থলচৰ বা অৰ্ধস্থলচৰ প্ৰাণীলৈ ৰূপান্তৰিত হয়। It involves changes in habitat, morphology, physiology and behavior of larva so that it is transformed into the adult having entirely different habitat and structure. গতিকে ৰূপান্তৰণৰ লগত লালুকী অৱস্থাৰ স্বভাৱ বাসস্থান শাৰীৰিক গঠন শৰীৰবৃত্তীয় চৰিত্ৰ আৰু আচৰণৰ পৰিৱৰ্তন ঘটে আৰু তাৰ ফলত সম্পূৰ্ণ ভিন্ন বাসস্থান ব্যৱহাৰ কৰি আৰু ভিন্ন শাৰীৰিক গঠনযুক্ত পূৰ্ণাংগ প্ৰাণীৰ সৃষ্টি হয় ইন এম্ফিবিয়ানছ মেটামৰফোছিছ ইনকৰ্পৰেটছ ইক'লজিকেল মৰফলজিকেল ফিজিঅলজিকেল এণ্ড বায়'কেমিকেল চেঞ্জেছ উভচৰ প্ৰাণীৰ ৰূপান্তৰণৰ লগত ইক'লজীয় সাংগঠনিক শৰীৰতাত্বিক জৈৱ ৰাসায়নিক পৰিৱৰ্তন জড়িত হৈ থাকে তো আমি প্ৰথম চাওঁ যে পৰিৱেশিক মেটামৰফিক পৰিৱৰ্তন কি কি হয় ecological metamorphic changes according to the change of environment from aquatic to terrestrial mode of life a change in feeding habit occurs in anuran amphibians are frogs and toads tadpoles of most frogs and toads feed on vegetations which they scrap up from submerged vegetations with the help of their horny teeth পৰিৱেশীয় ৰূপান্তৰণৰ পৰিৱৰ্তনত কি হয় জলচৰ অৱস্থাৰ পৰা স্থলচৰ অৱস্থালৈকে হোৱা পৰিৱেশীয় পৰিৱৰ্তনৰ লগত উভচৰ প্ৰাণীৰ বিশেষকৈ এনুৰা বৰ্গৰ যিবোৰ উভচৰ প্ৰাণী যেনে ভেকুলী ইহঁতৰ খাদ্য অভ্যাসৰ পৰিৱৰ্তন হয় ভেকুলী লালুকীয়া সাধাৰণতে তৃণভোজী আৰু প্ৰাণীত জন্মা উদ্ভিদৰ পাত ইত্যাদি মুখত থকা দাঁতৰ সহায়েৰে ছিঙি খায় এডাল্ট ফ্ৰগছ এণ্ড টোডছ আৰ কাৰ্নিভৰাছ ফিডিং আপন স্মল ইনচেক্টছ ৱাৰ্মছ এণ্ড স্মল ভাৰ্টিব্ৰেটছ এণ্ড শ্বৱালোৱিং দ্য এণ্টায়াৰ এনিমেল পূৰ্ণাংগ অৱস্থাত কি হয় উভচৰ প্ৰাণীবোৰে মাংসভোজী হয় আৰু সৰু সৰু পোক পতংগ বা অন্যান্য ক্ষুদ্ৰ প্ৰাণী ইহঁতি গিলি খায় গতিকে এইটো এটা পৰিৱৰ্তন যে ভেকুলীয়ে লালুকী অৱস্থাত কি হয় ইহঁতি তৃণভোজী আকৌ পূৰ্ণাংগ অৱস্থাত মাংসভোজী প্ৰাণীলৈ ৰূপান্তৰ হয় তৃণভোজী থাকোঁতে ইহঁতৰ দাঁত থাকে দাঁতৰ দ্বাৰা ইহঁতি জলজ উদ্ভিদৰ পাত ইত্যাদি ছিঙি খায় আৰু পূৰ্ণাংগ অৱস্থাত ইহঁতৰ দাঁত নাইকিয়া হৈ যায় তাৰ ফলত ইহঁতি যিবোৰ অন্য প্ৰাণী বা কীট পতংগ ইত্যাদিবোৰ গিলি খায় ইন ইউৰোডেলান এম্ফিবিয়ানছ ফৰ এক্সাম্পল চালামাণ্ডাৰ্ছ এণ্ড নিউটছ দেয়াৰ ইজ ন' ছাবষ্টেঞ্চিয়েল চেঞ্জ ইন ডায়েট দ্য লাৰ্ভা বিং এজ কাৰ্নিভৰাছ এজ ইন দি এডাল্ট কেছ ইউৰোডেলা প্ৰাণীৰ ক্ষেত্ৰত আকৌ কি হয় ইউৰোডেলাৰ ভিতৰত তোমাৰ চেলামেণ্ডাৰ আৰু নিউট যিবোৰ উভচৰ সেইবোৰ পৰে তো এই ক্ষেত্ৰত কি হয় খাদ্যাভাসৰ কোনো পৰিৱৰ্তন নহয় লালুকী তথা পূৰ্ণাংগ দুয়ো ক্ষেত্ৰতে প্ৰাণীবোৰ মাংসভোজী হয় দেন কামছ দ্য এনাটমিকেল মেটামৰফিক চেঞ্জেছ এনাটমিকেল মেটামৰফিক চেঞ্জেছ আৰ অফ থ্ৰী
categories, the regressive, progressive, and organs exist both in larva and adult stage. So, jito sharirik gathan rupantaranor logot je deho gathanor poriborton tini dhoronor poriborton hua ami dekhiboloi pao heibur hol kisuman poriborton hoy tumar hras prapto hoy kisuman ongo naikia hoi jay etu koa hoy regressive poriborton ba bilopon eta hol progressive ba নতুন কিছুমান অঙ্গৰ সৃষ্টি হয় আৰু যিবোৰ উন্নত অঙ্গ সেইবোৰো সৃষ্টি হয় আৰু এটা কি যে কিছুমান অঙ্গ দুয়ো ক্ষেত্ৰতে লালুকী আৰু পূৰ্ণাঙ্গ দুয়ো ক্ষেত্ৰতে থাকে মাত্ৰ সেই অঙ্গবোৰৰ কিছুমান গঠনৰ পৰিৱৰ্তন হোৱা দেখিবলৈ পোৱা যায় সো ফাৰ্ষ্ট উই ডিসকাছ অন দা ৰিগ্ৰেসিভ মেটামৰফিক চেঞ্জেস তাৰ মানে বিলোপন হোৱা বা হ্ৰাসপ্ৰাপ্ত পৰিৱৰ্তন কি কি হয় চাই লওঁ চাৰ্টেন এডাপটিভ ষ্ট্ৰাকচাৰ্ছ ফৰ্ম ডিউৰিং এমব্ৰায়নিক ডেভেলপমেণ্ট মেইনলি দ্য ভেণ্ট্ৰেল চাকাৰ এক্সটাৰ্নেল গিলছ এণ্ড লাৰ্ভাল টেইল উইথ ফিন ফল্ড অফ দ্য টেটপল লাৰ্ভি আৰ ৰি এবজৰ্ব ডিউৰিং আৰ্লি ফাংচনেল লাইফ ফাৰ্ডাৰ গিল ক্লেপছ আৰ ক্লোজড পেৰিব্ৰেংকিয়েল কেভিটিজ ডিজেপিয়াৰ এণ্ড দ্য হৰ্নি টিথ উইথ হর্নি লাইনিং অফ দি জজ আর শেডেড আউট ভ্রূণীয় বিকাশৰ সময়ত লালুকীটোৰ প্ৰয়োজনীয় কিছুমান অভিযোজিত চৰিত্ৰ যেনে অংকীয় চোখক বহি জলক্লম আৰু টেটপল লালুকীৰ ক্ষেত্ৰত নেজ ইত্যাদি অংগবোৰৰ ৰূপান্তৰণৰ প্ৰাথমিক দশাতে এইবোৰ পুনৰ শোষিত হৈ যায় তাৰমানে নাইকিয়া হয় ক্লোম ৰন্ধ্ৰবোৰ বন্ধ হৈ যায় পেৰিব্ৰেংকিয়েল কোঠালী অদৃশ্য হয় দাঁত আৰু হনু নাইকিয়া হৈ যায় শেপছ অফ দ্য মাউথ চেঞ্জেছ দ্য ক্লোয়েকাল টিউব বিকাম শৰ্টেণ্ড এণ্ড ৰিডিউচড চাম ব্লাড ভেছেলছ আৰ ৰিডিউচড এণ্ড দ্য লেটাৰেল লাইন অৰ্গেন অফ স্কিন ডিজেপিয়াৰ্ড বাই ৰি এবজৰ্পশ্যন মুখৰ গঠনো এই অৱস্থাত পৰিৱৰ্তন হয় অৱস্কাৰ নলী চুটি হয় লগতে হ্ৰাসপ্ৰাপ্ত হয় কিছুমান তেজবাহী নলীও হ্ৰাসপ্ৰাপ্ত হয় লালুকী অৱস্থাত ছালত থকা যি পাৰ্শ্বীয় স্নায়ুৰেখা সেই স্নায়ুৰেখা বা লেটাৰেল লাইন অৰ্গেন সেইটোও শৰীৰে পুনৰ শোষণ কৰি লয় নেক্সট প্ৰগ্ৰেছিভ মেটামৰফিক চেঞ্জেছ যে গঠনকাৰী মেটামৰফিক পৰিৱৰ্তন কি কি হয় দ্য প্ৰগ্ৰেছিভ অৰ কনষ্ট্ৰাকটিভ মেটামৰফিক চেঞ্জেছ ইনভলভছ দ্য প্ৰগ্ৰেছিভ ডেভেলপমেণ্ট অফ দ্য লিম্ছ হুইচ ইনক্ৰিজেছ ইন চাইজ এণ্ড ডিফাৰেঞ্চিয়েশ্যন পদ সৃষ্টি আৰু বৃদ্ধি এক উল্লেখনীয় গঠনকাৰী পৰিৱৰ্তন জলক্লম ধেনুৰ হাইৱেড যন্ত্ৰলৈ ৰূপান্তৰিত হয় দ্য গিল আৰ্চ বিকাম মডিফাইড ইনটু হাইৱেড এপাৰেটাছ দ্য মিডিল ইয়াৰ ডেভেলপছ ইন কানেকশ্যন উইথ দ্য ফাৰ্ষ্ট ফেৰিঞ্জিয়েল পাউচ দ্য টিম্পেনিক মেমব্ৰেইন ডেভেলপছ এণ্ড ইজ ছাপৰ্টেড বাই দ্য চাৰ্কুলাৰ টিম্পেনিক কাৰ্টিলেজ প্ৰথম ফেৰিঞ্জীয় থলীৰ পৰা মধ্যকৰ্ণৰ উৎপত্তি হয় টিম্পেনিক মেমব্ৰেইন বা কৰ্ণৰ পৰ্দাখনৰ উৎপত্তি হয় আৰু ঘূৰণীয়া কৰ্ণ কোমলাস্থিৰ দ্বাৰা নিজ স্থানত ধৰি থাকে দ্য আই প্ৰট্ৰুড অন দ্য ডৰ্চেল চাৰ্ফেচ অফ দ্য হেড এণ্ড ডেভেলপ আইলিডছ চকুৰ উৎপত্তি হয় মুখৰ সন্মুখৰ মূৰৰ সন্মুখৰ দিশত চকুৰ উৎপত্তি হয় আৰু লগতে মুখগহ্বৰৰ মজিয়াৰ পৰা জিভাৰ উৎপত্তি হয় দ্য টাং ইজ ডেভেলপ ফ্ৰম দ্য ফ্ল'ৰ অফ দ্য মাউথ নেক্সট ইজ দ্য অৰ্গেন হুইচ এক্সিবিট বোথ ইন লাৰ্ভা এণ্ড এডাল্ট যিবোৰ লালুকী আৰু পূৰ্ণাংগ দুয়ো অৱস্থাতে থাকে এনেকুৱা অংগবোৰৰ কি কি পৰিৱৰ্তন হয় ফাৰ্ষ্ট দ্য অৰ্গেন হুইচ ফাংচন বোথ ইন লাৰ্ভা এণ্ড দ্য এডাল্ট বাট চেঞ্জেছ দে আৰ ডিফাৰেঞ্চিয়েশ্যন ডিউৰিং মেটামৰফচিছ আৰ প্ৰাইমাৰিলি দ্য স্কিন দ্য ইণ্টেষ্টাইন এণ্ড দ্য ব্ৰেইন প্ৰাথমিকভাৱে চৰ্ম অন্ত্ৰ আৰু মগজু লালুকী অথবা পূৰ্ণাংগ দুয়ো দশাতে সক্ৰিয় কিন্তু ৰূপান্তৰণৰ ফলত এই অংগবোৰৰ গঠনৰ পৰিৱৰ্তন হোৱা দেখা যায় কেনেকুৱা ধৰণৰ পৰিৱৰ্তন হয় স্কিন থিকেন্স এণ্ড বিকাম মোৰ গ্লেণ্ডুলাৰ বাই
possessing multicellular mucus and serous glands, attains an outer keratinized layer and acquires a characteristic pattern of pigmentation. চর্মৰ ক্ষেত্ৰত কি হয় যে চর্মখন ডাঠ আৰু অধিক গ্ৰন্থিযুক্ত হয়। গ্ৰন্থিসমূহ হ'ল বহুকোষী শ্লেষ্মা গ্ৰন্থি আৰু চেৰাছ গ্ৰন্থি। চর্মৰ বহিঃদিশত কেৰাটিনযুক্ত হয় আৰু লগতে বিশেষ বৰ্ণৰ সজ্জা কিছুমান তাতে যুক্ত হয়। ইনটেষ্টাইন হুইচ ইজ ভেরি লং ইন টেটপল বিকাম শর্টার ইন দ্য এডাল্ট। লালুকী অৱস্থাত থকা দীঘল অন্ত্ৰটো পূৰ্ণাংগ অৱস্থাত চুটি হোৱা দেখা যায় আৰু চুটি হোৱাৰ লগতে ই সৰ্পিল অৱস্থাৰ পৰা দীঘলীয়া হোৱা দেখা যায়। ব্ৰেইন বিকামছ মোৰ হাইলি ডিফাৰেঞ্চিয়েটেড। মগজুটোও অধিক উন্নত আৰু বিকাশশীল হয়। নেক্সট কামছ দ্য চেল মডিফিকেশ্যন। Cell modifications are evident of the cellular level as in the eyelids, limbs, lungs, eardrums, tongue, skin, operculum, liver, pancreas, and intestine. Every cell, tissue, or organ of Anura gets affected during metamorphosis. Sokur badu, theng ba bhori, haw-phaw, hornokuhar, chormo, operculum, যকৃত অগ্নাশয় আৰু অন্ত্ৰৰ কোষবোৰৰ কোষস্তৰীয়ভাৱে বা কোষস্তৰত অধিক উন্নত হয়। এনুৰাবৰ্গ তাৰ ফলত প্ৰতি কোষ কলা বা অংগ ৰূপান্তৰণ প্ৰক্ৰিয়াৰ দ্বাৰা প্ৰভাৱান্বিত হয়। ইন কেছ অফ ইউৰেডেলা, ইউৰেডেলান এম্ফিবিয়ানছ আণ্ডাৰগ' লেছ স্ট্ৰাইকিং ইক'লজিকেল এণ্ড মৰ্ফলজিকেল অৰ এনাটমিকেল মেটামৰফিক চেঞ্জেছ এজ দ্য টেইল ইজ ৰিটেইনড এণ্ড অনলি দ্য ফিন ফ'ল্ডছ ডিজেপিয়াৰ। ব্ৰেংকিয়েল এপাৰেটাছ ইজ ৰিডিউচড, দ্য এক্সটাৰ্নেল গিল বিকাম ৰিএবজৰ্বড এণ্ড দ্য গিল ক্লেপছ ক্লোজড, ভিচাৰেল স্কেলিটন বিকামছ গ্ৰেটলি ৰিডিউচড, হেড চেঞ্জেছ ইটছ শ্বেপ বিকামিং মোৰ অ'ভাল, স্কিন বিকামছ কৰ্নিফাইড এণ্ড মাল্টিচেলুলাৰ, স্কিন গ্লেণ্ডছ বিকাম ডিফাৰেঞ্চিয়েটেড, পিগমেণ্টেশ্যন অফ দ্য স্কিন চেঞ্জেছ, লেগছ এণ্ড ইণ্টেষ্টাইন চাফাৰ ন' চেঞ্জ। ইউৰেডেলা বৰ্গৰ উভচৰ প্ৰাণীবোৰৰ পৰিৱেশীয় আৰু শৰীৰ গঠনকাৰী কোনো ৰূপান্তৰণ ইহঁতৰ ক্ষেত্ৰত নহয়। কিয়? কাৰণ ইহঁতৰ নেজ পূৰ্ণাংগ অৱস্থাতো থাকে, মাত্ৰ ফিন ফ'ল্ডবোৰ বিলুপ্ত হয়। ব্ৰেংকিয়েল এপাৰেটাছ হ্ৰাসপ্ৰাপ্ত হয়, বহিৰ্জলক্লম শৰীৰত পুনৰ শোষিত হয় আৰু জলক্লম ৰন্ধ্ৰবোৰ বন্ধ হৈ যায়। উদৰীয় কংকাল লক্ষণীয়ভাৱে হ্ৰাসপ্ৰাপ্ত হয়, মূৰৰ আকৃতি পৰিৱৰ্তন হৈ অধিক ডিম্বাকাৰ হয়, চৰ্ম কিৰাটিনযুক্ত আৰু চৰ্মৰ বৰ্ণৰ পৰিৱৰ্তন হয়। ঠেং আৰু অন্ত্ৰৰ ইউৰেডেলা প্ৰাণীৰ ক্ষেত্ৰত কোনো পৰিৱৰ্তন হোৱা দেখা নাযায়। ইন দিছ ষ্টেজ দ্য লাৰ্ভা অফ ফ্ৰগ এণ্ড চেলামাণ্ডাৰ ষ্টাৰ্টছ কামিং আপ টু দ্য চাৰ্ফেচ টু গাল্প এয়াৰ ইন টু দেয়াৰ লাংছ। আৰু ৰূপান্তৰণৰ এই স্তৰত ভেকুলী আৰু চেলামাণ্ডাৰবোৰৰ যি লালুকী, সেই লালুকীবোৰ পানীৰ ওপৰলৈ আহি হাওঁফাওঁত বায়ুপূৰ্ণ কৰে। নেক্সট ফিজিঅলজিকেল এণ্ড বায়'কেমিকেল মেটামৰফিক চেঞ্জেছ। ইন ফ্ৰগ টেটপল দ্য এণ্ডক্ৰাইন ফাংচন অফ দ্য পেংক্ৰিয়াছ ষ্টাৰ্টছ এট মেটামৰফ'ছিছ এণ্ড দিছ ইজ কানেক্টেড উইথ দ্য ইনক্ৰিজড ৰ'ল ইন দ্য লিভাৰ অফ ইন দ্য টাৰ্ণ অভাৰ অফ দ্য কাৰ্বহাইড্ৰেট। ইন টেটপল দ্য এণ্ড প্ৰডাক্ট অফ নাইট্ৰ'জেন মেটাবলিজিম ইজ এম'নিয়া হুইচ ইজ ইজিলি ডিছপ'জড অৰ বাই ডিফিউশ্যন ইন একুৱেটিক মিডিয়াম। মেটামৰফ'ছড ফ্ৰগ এক্সক্ৰিট মোষ্ট অফ দেয়াৰ নাইট্ৰ'জেন ইন দ্য ফৰ্ম অফ ইউৰিয়া। চ' দিছ চেঞ্জ ইন এমনটলিজিম ইজ এছ'চিয়েটেড উইথ চেঞ্জড ফাংচন অফ দ্য লিভাৰ হুইচ পাৰফৰ্মছ দ্য চিন্থেচিছ অফ ইউৰিয়া। শৰীৰতাত্ত্বিক আৰু জৈৱ ৰাসায়নিক পৰিৱৰ্তন মেটামৰফ'ছিছৰ সময়ত কি হয়? ভেকুলী লালুকীৰ ক্ষেত্ৰত ৰূপান্তৰণৰ সময়ত অগ্নাশয় নামৰ অন্তঃস্ৰাৱী গ্ৰন্থিৰ সক্ৰিয় হয় আৰু ই
সক্রিয় হওয়ার ফলত ই যকৃতর ক্রিয়া বর্ধিত করে আর যকৃতর ক্রিয়া বর্ধন হওয়ার ফলত কার্বোহাইড্রেটর পরিমাণ বৃদ্ধি হয়। লালুকের ক্ষেত্রত নাইট্রোজেনের বিপাকর ফলত বর্জ্য পদার্থ অ্যামোনিয়া প্রস্তুত হয়, কিন্তু রূপান্তরিত অবস্থাত তার মানে মেটামরফোসিস হলে যেতিয়া লালুকি ভেকুলিলৈ রূপান্তর হয় সেই সময়ত ভেকুলিয়ে আকৌ নাইট্রোজেন জাতীয় বর্জ্য পদার্থখিনি ইউরিয়া হিসাবে বর্জন করে। গতি এটু এটা ডাঙর এটা পরিবর্তন, যেহেতু ইহত স্থললৈ অভিযোজিত হব, গতি পানিত অ্যামোনিয়া বর্জ্য পদার্থ হিসাবে পানিত দ্রবীভূত হয়ে বাহিরলৈ শরীরের বাহিরলৈ উলাই আহিব পারে, কিন্তু যেতিয়া ইহতি স্থলচর প্রাণী হয় তেতিয়া অ্যামোনিয়ার পরিবর্তে ইহতর যে বর্জ্য পদার্থ সেইটো ইউরিয়ালৈ রূপান্তরিত হয়। ভিজুয়াল পিগমেন্টস অফ টেটপোল আর পরফাইরিন হোয়াইল ডিউরিং মেটামরফোসিস দেয়ার ইজ এ শিফট টু ইউজ অফ রোডপসিন। দৃষ্টি ক্ষেত্রত যে রঞ্জক পদার্থ ব্যবহৃত হয় সেই রঞ্জক পদার্থর ক্ষেত্রতো পরিবর্তন আহে, যে পানিত থাকতে লালুকি অবস্থাত ইহতি রঞ্জক পদার্থ হিসাবে পরফাইরিন ব্যবহার করেছিল, যেটো স্থলচর প্রাণীর ক্ষেত্রত আকৌ বা পূর্ণাঙ্গ অবস্থাত পরিবর্তন হয়ে রোডপসিন লৈ রূপান্তরিত হয়। দ্য রিডাকশন অফ দ্য গিলস অ্যান্ড টেইল ইজ এফেক্টেড বাই অটোলাইসিস অফ দ্য কম্পোনেন্ট টিস্যু অফ দিস অর্গ্যান উইথ অ্যাক্টিভ পার্টিসিপেশন অফ অ্যামিবয়েড ম্যাক্রোফেজেস হুইচ ফ্যাগোসাইটোস দ্য ডেব্রিস অফ দ্য ডিজেনারেটিং সেলস। এই ক্ষেত্রত গিল বা টেইল তার মানে জলক্লোম আর জলক্লোম আর নেজ এই ক্ষেত্রত রিডাকশন বা হ্রাসপ্রাপ্ত হয়, আর এই হ্রাসপ্রাপ্ত হওয়া হেটো স্বভক্ষী অটোলাইসিস অঙ্গ বা কলাসমূহ তার মানে কি করে কোষে নিজে নিজেই এইবোৰক রিআবজর্ব বা পুনর্শোষিত করে লয়, গতি স্বভক্ষী প্রক্রিয়ার দ্বারা এই কামখিনি সমাধা হয়। দেন বায়োকেমিক্যাল মেটামরফিক অল্টারেশনস মে বি কনসিডার্ড টু হ্যাভ ডাইরেক্ট অ্যাডাপটিভ ভ্যালু রিলেটিং টু দ্য ট্রান্সিশন ফ্রম ওয়াটার টু ল্যান্ড। জৈব রাসায়নিক রূপান্তরত পানির পৰা বামলৈ অভিযোজনের ক্ষেত্রত প্রত্যক্ষভাবে জড়িত হয়ে থাকে। শিফট ফ্রম অ্যামনোটেলিজম টু ইউরিওটেলিজম ইনক্রিজ ইন সেরাম অ্যালবুমিন অ্যান্ড প্রোটিন অল্টারনেশন ইন দ্য প্রোপার্টিস অ্যান্ড বায়োসিন্থেসিস অফ হিমোগ্লোবিন আর দ্য ইম্পর্টেন্ট অ্যাডাপটিভ চেঞ্জেস। ইয়ার উপরও এমিনোটেলিক প্রাণীবোৰৰপৰা ইউরিওটেলিক প্রাণীলৈ যে রূপান্তরণ তার লগতে সেরাম অ্যালবুমিন আর প্রোটিনের পরিমাণ বৃদ্ধি হিমোগ্লোবিনের চরিত্রর পরিবর্তন তথা জৈব সংশ্লেষণ ইত্যাদিবোৰ কিছুমান মেটামরফোসিসর ফলত হওয়া অভিযোজিত পরিবর্তন। ডেভেলপমেন্ট অফ ডাইজেস্টিভ এনজাইম অলসো কন্ট্রিবিউটস টু দ্য সাকসেস অফ দ্য ডিফারেন্সিয়েশন। লালুকির পৰা পূর্ণাঙ্গলৈ রূপান্তরিত হওয়াত বা পরিবর্তন হওয়াত পাচক রসর উৎপত্তিও অরিহণা যোগায়। মেজর মডিফিকেশনস ওকার ইন ওয়াটার ভ্যালেন্স ভিজুয়াল পিগমেন্টস পিগমেন্টেশন অ্যান্ড টেইল মেটাবলিজম হুইচ এইড ইন অ্যাডজাস্টমেন্ট টু ল্যান্ড। রূপান্তরিত ক্ষেত্রত বৃহৎ উন্নতি সাধন হওয়া ক্ষেত্রসমূহ যেনে পানি সন্তুলন দৃষ্টির রঞ্জক পদার্থ শরীরের বর্ণ পরিবর্তন আর নেজর পুনর্শোষণে প্রাণীটুক স্থলচর অবস্থালৈ অভিযোজিত হওয়াত সহায় করে। নেক্সট হরমোনাল কন্ট্রোল অফ এমফিবিয়ান মেটামরফোসিস। উভচর প্রাণীর রূপান্তরণত হরমোন দ্বারা নিয়ন্ত্রণ। ডিউরিং মেটামরফোসিস কনকারেন্ট চেঞ্জেস ইন অল বডি পার্টস সাজেস্ট দ্য এক্সিস্টেন্স অফ হরমোনস রিলিজড ইন লার্জ কোয়ান্টিটিস ফ্রম দ্য থাইরয়েড গ্ল্যান্ড অফ দ্য এনিমেল। রূপান্তরণের সময়ত হওয়া দেহর বিভিন্ন অঙ্গর পরিবর্তনে থাইরয়েড গ্রন্থি দ্বারা নিঃসরিত হওয়া থাইরয়েড হরমোনের ক্রিয়া করাটো প্রমাণিত হয়। দ্য এমফিবিয়ান মেটামরফোসিস ইজ আন্ডার নিউরো এন্ডোক্রাইন কন্ট্রোল ইনভলভিং নিউরো সেক্রেটরি সেলস ইন দ্য ব্রেইন
the hypothalamus, and two endocrine glands, the pituitary, that is anterior pituitary and the thyroid gland. Prokritote, ubhochor prani rupantoron snayu aru antasravi granthi dara granthi nishorone niyantran kore. Mogojor hypothalamusor neurosecretory kohomu aru pituitary granthir agro pituitary logote thyroid granthie ei porighotonato niyantran kore. The trigger of metamorphosis may be an environmental signal affecting the larval brain through the nervous system. In a way, hypothalamus regulates the information received from body with the environment information. Metamorphosis prokriya to sambhavata poribeshiyo karoke prarambha kore je snayutantra joriyote lalokir magajok prabhavito kore aru sei samoyote hypothalamus e dehor pora poa sankat samuh poribeshiyo karok sei karokor logot ekeloge songjukto kore. Neurosecretory cells in the hypothalamus are stimulated to produce TRF, that means thyroid releasing factor, which stimulates the anterior pituitary gland to secrete a TSH or thyroid stimulating hormone, which causes orally increase in thyroid secretion. Neurosecretory, hypothalamus thoka neurosecretory কোষসমূহে উদ্দীপিত হয় আৰু ইহঁতে উদ্দীপিত হৈ এটা ফেক্টৰ বা এটা কাৰক ইহঁতে খৰণ কৰে সেই কাৰকটো হ'ল থাইৰয়েড ৰিলিজিং ফেক্টৰ টি আৰ এফ বুলি কোৱা হয় টি আৰ এফে আকৌ কি কৰে অগ্ৰ পিটুইটাৰী গ্ৰন্থিক উদ্দীপিত কৰে কৰি পেলাই অগ্ৰ পিটুইটাৰী গ্ৰন্থিৰ পৰা টি এছ এইচ বা থাইৰয়েড উদ্দীপক হৰমন খৰণ কৰে এই টি এছ এইচে থাইরয়েড গ্রন্থির পৰা থাইরয়েড হরমোন খৰণ আকৌ নিশ্চিত কৰে তাৰ মানে টিএসএইচ খৰণ কৰে অগ্ৰ পিটুইটাৰী গ্রন্থিয়ে এই কাৰ্যক উদ্দীপিত কৰে নিউৰোসিক্রেটৰী কোষসমূহে টিআরএফ খৰণ কৰি আকৌ টিএসএইচে গৈ পেলাই থাইরয়েড গ্রন্থিক উদ্দীপিত কৰে থাইরয়েড হরমোন খৰণ কৰাৰ কাৰণে থাইরয়েড হরমোন বৃদ্ধির ফলত কি হয় ইনক্রিজ অফ থাইরয়েড হরমোন দেন ট্রিপস দ্য অর্ডারলি সিকোয়েন্স অফ টিস্যু চেঞ্জেস দ্যাট ট্রান্সফর্মস দ্য ট্যাডপোল লার্ভা ইনটু দ্য ফ্রগ দ্য থাইরয়েড হরমোনের বৃদ্ধিয়ে শরীরের কোষ আর কলাসমূহ ক্রমাগত পরিবর্তন ঘটায় আর তার ফলত লালুকী অবস্থার পৰা পূর্ণাঙ্গ ভেকুলির সৃষ্টি হয় এই ক্ষেত্রত আর একটা হরমোনে কাম করে Another pituitary hormone called prolactin is also found to be involved as an inhibitor in the overall control of metamorphosis. So, ei khetra prolactin namor onno eta pituitary hormone o kam kore kintu ei pituitary hormone prolactin namor pituitary hormone tu badhok hisabe ongkho loy metamorphosis or prokriyatot badhok hisabe tar mane এই ক্রিয়াটোক বাধা দিয়ার কারণে কাম করে গতিকে প্রোলেকটিন ইজ ইনভলভড অ্যাজ এন ইনহিবিটর ইন দ্য ওভারঅল প্রসেস অফ মেটামরফোসিস সো নাও লেট আস ডিসকাস অন স্টেজেস অফ মেটামরফোসিস ইন ফ্রগ অ্যান্ড টোড যে ভেকুলি আর ভেকুলির ক্ষেত্রত তার মানে মেটামরফোসিসর স্টেজবোর কি কি আছে With frog and toad, the external gills of newly hatched tadpole are covered with a gill sac after few days and lungs quickly develop. Dimbor pora utpatti hua lalukir bohir jalaklombor keibadin pisot gill sacot abaddha hoy. Hao ekhini homote oti drutogotit briddhi hoy ba gothon hoy. Tadpole develops hind leg first. Front legs are formed under the gill sac a few days later. So, লালুকীৰ ক্ষেত্ৰত প্ৰথম অৱস্থাত পিষ্ঠেং দুখন গঠন হয় আৰু তাৰে কিছু সময় পিছত আগঠেং গঠন হয়. Following that, there is usually a longer stage during which the tadpole lives of the vegetarian diet. Tadpole use a relatively long spiral-shaped gut to digest the diet. ইয়াৰ পিছত
এক দীঘলীয়া সময় লালকীয় উদ্ভিদৰ যি খাদ্য অভ্যাস সেইটো এৰাৰ কাৰণে প্ৰয়োজন হয় আৰু এইখিনি সময়ত খাদ্য হজমৰ কাৰণে লালকীয় সৰ্পিল আকাৰ অন্ত্ৰ থাকে। দ্য স্পাইৰেল শেপড মাউথ উইথ হৰ্নি ফুড ৰিজ ইজ ৰি এবজৰ্ব টুগেডাৰ উইথ দ্য স্পাইৰেল গাট। ইয়াৰ পিছত দন্তযুক্ত যি সৰ্পিল আকাৰ মুখ আৰু সৰ্পিল অন্ত্ৰ এই দুটা ভেকুলীৰ নাইকিয়া হয়, শৰীৰৰ ভিতৰতে পুনৰ শোষিত হৈ যায়। দ্য এনিমেল ডেভেলপছ এ বিগ জ এণ্ড ইটস গিল ডিজেপিয়াৰ এলং উইথ ইটছ গিল ছেক। ডাঙৰ হনু গঠন হয় মুখত আৰু জলকলম আৰু জলকণ গহ্বৰ নাইকিয়া হৈ যায়। আইজ এণ্ড লেগছ গ্ৰ' কুইকলি, এ টাং ফৰ্মড এণ্ড অল দিছ একম্পেনিড বাই এছ'চিয়েটেড চেঞ্জেছ ইন দ্য নিউৰেল নেটৱৰ্ক, ডেট মিনছ ডেভেলপড অফ ষ্টেৰিঅস্কোপিক ভিশ্যন, লজ ইন দ্য লেটাৰেল লাইন ছিষ্টেম এটচেট্ৰা। তো এই সকলোবোৰ পৰিৱৰ্তন, চকু আৰু ঠেং গঠন হয়, দীঘলীয়া আৰু ওলোটা জিভাও গঠন হয়, এই সকলোবোৰ পৰিৱৰ্তন স্নায়ুবিক পৰিৱৰ্তনৰ লগত সাঙুৰ খাই থাকে। যেনে ষ্টেৰিঅস্কোপিক দৃষ্টি, ষ্টেৰিঅস্কোপিক দৃষ্টি মানে কি, যে ইহঁতৰ যিটো ভিশ্যন বা ইমেজটো এইটো কি হয়, থ্ৰী ডি ভিশ্যন, হ্যাঁ, ত্ৰিমাত্ৰিক ভিশ্যন বা দৃষ্টি ইহঁতৰ গঠন হয়। তাৰ লগতে লেটাৰেল লাইন ছিষ্টেম এইবোৰ ইহঁতৰ ডেভেলপমেণ্ট হয়। এই সকলোবোৰ ক্ৰিয়া এদিনৰ ভিতৰতে সম্পন্ন হয়। অল দিছ কেন হেপেন ইন এবাউট এ ডে, চ' ইট ইজ ট্ৰুলি এ মেটামৰফচিছ। দ্য টেইল ইজ ৰিএবজৰ্বড ডিউ টু হায়াৰ থাইৰক্সিন কনচেনট্ৰেশ্যন ৰিকুৱাৰ্ড ফৰ টেইল ৰিএবজৰ্বশ্যন। এই সকলোবোৰ ক্ৰিয়া এদিনৰ ভিতৰতে সমাধা হয়, গতিকে এই পৰিৱৰ্তন এক মেটামৰফচিছ বা ৰূপান্তৰণ হয় আৰু নেজত থাইৰক্সিনৰ প্ৰভাৱত পুনৰ শোষিত হয়। গতিকে এই গোটেই লাইফ চাইকেলটো তোমালোকক ছবিত দিয়া আছে, চোৱা। ফাৰ্ষ্ট কণী বা ডিম্ব, এগ, হুইট আণ্ডাৰগোজ চেল ডিভিশ্যন, এগ চেল ডিভিশ্যন, এণ্ড দেন ইট ফৰ্মছ টেটপলছ। প্ৰথম অৱস্থাত টেটপলবোৰ পানীত থকা যি ভেজিটেশ্যন বা উদ্ভিদ আছে তাতে লাগি থাকে আৰু তাৰে কিছুদিন পিছত ইহঁতৰ এক্সটাৰ্নেল, কিছু সময় পিছত এক্সটাৰ্নেল গিল বা বহিৰ্জলকলমৰ উৎপন্ন হয়। বহিৰ্জলকলমবোৰৰ পিছত কি হয়, গিলবোৰ এখন গিল এপাৰেটাছ বা এটা জলকলম থলীৰ ভিতৰত আবদ্ধ হয়। তাৰপিছত এইখিনি সময়ৰ পিছত কিছু সময় পিছত কি হয়, তাহাঁতৰ পিচ ভৰি দুটাৰ ডেভেলপ হয়। পিচ ভৰি ডেভেলপমেণ্টৰ পিছত আগভৰি ডেভেলপমেণ্ট হয়, নেজটো কিন্তু এতিয়ালৈকে আছেই। তাৰপাছত লাহে লাহে কি হয়, নেজটো নোহোৱা হৈ গৈ থাকে, টেইল বিকাম শ্বৰ্টাৰ, লাহে লাহে নেজটো নোহোৱা হৈ যায় আৰু এটা ইয়ং এডাল্ট মিনিয়েচাৰ এটা ফ্ৰক তৈরি হয়, এটা সৰু কিন্তু পূৰ্ণাংগ ভেকুলী তৈরি হয়। ই কিছু সময় পিছত ই তাৰ প্ৰপাৰ গ্ৰ'থ এটেইন কৰি এটা পূৰ্ণাংগ ভেকুলীৰ সৃষ্টি হয়। গতিকে এনেকৈ মেটামৰফচিছ বা ৰূপান্তৰণৰ দ্বাৰা ভেকুলীৰ জীৱন চক্ৰ চলি থাকে। গতিকে দিছ ইজ অল এবাউট দ্য মেটামৰফচিছ ইন ফ্ৰগ। চ' থেংক ইউ।